নমস্কাৰ ডিজিটেলেশ্যন ধুবৈনৰ চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু আজি এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে যদি আপোনাৰ আধাৰ কাৰ্ডটোৰ লগত আপোনাৰ মোবাইল নম্বৰটো লিংক কৰা নাই তেতিয়াহ'লে কেনেকৈ মোবাইল নম্বৰটো লিংক কৰিব পাৰিব। কাৰণ বহুতৰে এইটো প্ৰব্লেম হয়, তেওঁলোকৰ আধাৰ কাৰ্ডটোৰ লগত তেওঁলোকৰ মোবাইল নম্বৰটো লিংক নাথাকে, তাৰ ফলত তেওঁলোকে বহুতবিলাক প্ৰব্লেম ফেচ কৰিবলগীয়া হয়। যেনে আপুনি গম পায় যে এক্সচেঞ্জ অফিচৰ কাৰ্ডটো বহুতে বনাব পৰা নাই, লগতে বহুতে যিসকল প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিখনৰ বেনিফিচিয়াৰী আছে তেওঁলোকেও তেওঁলোকৰ EKYC কৰিব পৰা নাই আধাৰ কাৰ্ডটো মোবাইল নম্বৰৰ লগত লিংক নথকাৰ কাৰণে, যাৰ কাৰণে তেওঁলোকে CSC চেণ্টাৰ যাবলগীয়া হয়, তাত গৈ মেলি তেওঁলোকে বায়োমেট্ৰিক দিবলগীয়া হয়, লগতে বহুতবিলাক অন্য কিছুমান সা সুবিধাৰ পৰা তেওঁলোকে যথেষ্ট বঞ্চিত হ'বলগীয়া হয়। লগতে তেওঁলোকে কেতিয়াবা কি হয়, যিটো কাম ঘৰতে হয় সেইটো কামৰ কাৰণে তেওঁলোকে দোকানত যাবলগীয়া হয়, CSC চেণ্টাৰ যাবলগীয়া হয়। গতিকে আপোনালোকে আজি এই ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আপোনালোকক মই সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখুৱাম যে আপোনালোকে আপোনাৰ আধাৰ কাৰ্ডটোৰ লগত মোবাইল নম্বৰটো লিংক কৰিবলৈ কি কি প্ৰক্ৰিয়া কৰিব লাগিব। গতিকে ভিডিঅ'টো যথেষ্ট এটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব, সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাব। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, চেনেলটোলৈ যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্রাইব কৰি এনেকুৱা ধৰণৰ ইউনিক কণ্টেণ্টসমূহ ৰেগুলাৰ চাই থাকিবৰ কাৰণে অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। গতিকে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ কাৰণে প্ৰথমে আপুনি যাব লাগিব এটা ৱেবছাইটত, যিটো ৱেবছাইটৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, ax.uidi.gov.in। আপোনালোকক মই এই ৱেবছাইটৰ লিংক ডেছক্ৰিপশ্যনত দিম, আপুনি ডেছক্ৰিপশ্যনত ক্লিক যিটো লিংক আছে লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি ইণ্টাৰফেচটোত আহি যাব। চাওক এই যোনটো ৱেবছাইট হয় সেইটো হৈছে অফিচিয়েল ৱেবছাইট আধাৰ কাৰ্ডৰ। আপোনালোকে এই ৱেবছাইটটোৰ মাজতে এৰৰো দেখিব পাৰে, কাৰণ আধাৰ কাৰ্ডৰ ৱেবছাইটটো মাজে মাজে ছাৰ্ভাৰ প্ৰব্লেম হৈ থাকে। গতিকে আপোনালোকে যদি ছাৰ্ভাৰ প্ৰব্লেম পায় তেতিয়াহ'লে ছাইটটো আপুনি এবাৰ অফ কৰি আকৌ আপুনি লিংকটো ক্লিক কৰি খুলি চাব, তেতিয়া নিশ্চয় আপোনাৰ কাম কৰিব। প্ৰব্লেমটো কি হয়, আপোনাৰ যোনটো এই কেপচা কোড আছে এই কেপচা কোডটো মাজে মাজে নাহে। এতিয়া চাওক আপুনি ইয়াত আহি গ'ল, অহাৰ পিছত আপুনি ইয়াত দুটা অপশ্যন পাইছে, এটা হৈছে ইণ্ডিয়ান ৰেচিডেণ্ট, এটা হৈছে নন ৰেচিডেণ্ট ইণ্ডিয়া। আপুনি এতিয়া ইণ্ডিয়ান ৰেচিডেণ্ট অপশ্যনটোত অট'মেটিকলি ক্লিক হৈ থাকিব, যদি ক্লিক হৈ নাথাকে আপুনি ক্লিক কৰি ল'ব। তাৰপৰা দুটা অপশ্যন পাব, লগ ইন বাই আইডি, লগ ইন বাই ইমেইল আইডি আৰু লগ ইন বাই মোবাইল নম্বৰ। আপুনি ইয়াত মোবাইল নম্বৰ অপশ্যনটো ক্লিক কৰিব। তাৰপৰা ইয়াত আপোনাৰ যিটো মোবাইল নম্বৰ আপুনি যিটো লিংক কৰিব, আপোনাৰ মোবাইল নম্বৰ যিটো আছে সেই মোবাইল নম্বৰটো যিটো লিংক কৰিব সেইটো আপুনি ইয়াত টাইপ কৰিব। তাৰপৰা যোনটো কেপচা কোড আছে কেপচা কোড ইয়াত ফিল কৰি চেণ্ড অ'টিপি অপশ্যনটোত ক্লিক কৰি, চেণ্ড অ'টিপি অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইললৈ এটা অ'টিপি যাব, যিটো অ'টিপি আপোনালোকে এইফালে যোনটো ৰাইট চাইডে আপোনাৰ ইয়াত দেখিছে এণ্টাৰ অ'টিপি অপশ্যনটো, ইয়াত আপোনালোকে দিব লাগিব। তাৰপৰা আপুনি ছাবমিট অ'টিপি এণ্ড প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপুনি দুটা অপশ্যন পাব, নিউ এনৰলমেণ্ট আৰু আপডেট আধাৰ। আপুনি ইয়াত যোনটো দেখিছে ইয়াত নিউ এনৰলমেণ্ট অপশ্যনটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি চাব ইয়াত বহুতকেইটা অপশ্যন পাব, ইয়াত আপুনি ফুল নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, ইণ্ডিয়ান ৰেচিডেণ্ট, তাৰপৰা আপুনি এইখিনি কৰিব লাগিব। প্ৰথমে আপোনাৰ যোনটো নাম আছে নামটো আপুনি ইয়াত ফিল কৰি ল'ব। তাৰপৰা আপোনাৰ যোনটো ডেট অফ বাৰ্থ আছে বা আপোনাৰ যোনটো এজ আছে সেইটো আপুনি দিব পাৰে, নহবা আপোনাৰ যিটো ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটো ইয়াত আপুনি ফিল কৰিব। তাৰপৰা মেইল নে ফিমেল আপুনি ছিলেক্ট কৰিব। তাৰপৰা এইটো আপোনাৰ অলৰেডি ৰেচিডেণ্ট টাইপটো ইণ্ডিয়ান ৰেচিডেণ্ট হৈ থাকিব। তাৰপৰা ছেভ এণ্ড প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিব। এই তাৰপাছত আপুনি ইয়াত দুটা অপশ্যন পাব, নিউ এনৰলমেণ্টৰ এটা হৈছে আই হেভ ভেলিড ডকুমেণ্টছ এজ প্ৰুফ অফ আইডেণ্টিটি এণ্ড প্ৰুফ অফ এড্ৰেছ। আপোনাৰ যদি ডকুমেণ্টছ আছে আপুনি এইটো ক্লিক কৰিব। যদি আপোনাৰ ডকুমেণ্টছবিলাক কিবা খেলিমেলি হৈ আছে তেতিয়াহ'লে আই ৱান্ট টু এনৰোল উইথ মাই ৰিলেটিভছ এড্ৰেছ নাম্বাৰ অৰ EID এণ্ড আই হেভ ভেলিড প্ৰুফ অফ ৰিলেশ্যনশ্বিপ। আপোনাৰ যোনটো হয় আপুনি এইটো ক্লিক কৰিব, যিহেতু মই এতিয়া এই প্ৰথমটোত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এনেকৈ আপোনাৰ এখন লিষ্ট আহি যাব য'ত আপুনি এইখন ফৰ্মখন ফিল কৰিব লাগিব। ইয়াত প্ৰথমে আপোনাৰ ইয়াত আপুনি ফিল কৰিব আপোনাৰ কেয়াৰ অফ আপুনি ইয়াত ফিল দিব। তাৰপৰা আপোনাৰ এইফালে হাউচ নম্বৰ, বিল্ডিং, এপাৰ্টমেণ্ট এইখিনি যদি আছে আপোনাৰ দি দিব। তাৰ পিনক'ড দিব, আপোনাৰ ষ্ট্ৰীট, ৰ'ড, লেন এইকেইটা আপুনি ইয়াত দি দিব যোনটো হয় আপোনাৰ। ইয়াত চাওক য'ত য'ত আপুনি ষ্টাৰ এই নম্বৰটো হ'ব সেইটো আপোনাৰ মেণ্ডেটৰী হয়, ঠিক আছে। তাৰপৰা আপুনি ইয়াত আহিব এৰিয়া, লোকেলিটি, চেক্টৰ, এইখিনি বস্তু আপুনি ফিল কৰি ল'ব লাগিব। এইখিনি বস্তু আপোনাক মই বেলেগকৈ দেখুৱাই দিয়া প্ৰয়োজন নাই। এইখিনি আপুনি পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট, ষ্টেট এইখিনি বস্তু ফিল কৰিব। তাৰপৰা আপোনাৰ ইমেইল আইডিটো ইয়াত দি দিব। ইমেইল আইডিটো দিয়াৰ পাছত আপোনালোকে তললৈ আহিব, ইয়াত ডকুমেণ্টছ লিষ্ট অপশ্যন এটা পাব। ইয়াত আপুনি কি ডকুমেণ্টছ দিব ইয়াত আপোনাক দিব কৈছে। ইয়াত আপোনাৰ পাছপৰ্ট আছে, পেন কাৰ্ড আছে, ৰেচন কাৰ্ড আছে, ভোটাৰ আইডি, ড্ৰাইভিং লাইচেঞ্চ, গভৰ্ণমেণ্ট ফটো আইডি কাৰ্ড, এনৰেগা জব কাৰ্ড, তাৰপৰা আপোনাৰ আৰ্ম লাইচেঞ্চ, ফটো বেংক, ATM কাৰ্ড, ফটো ক্ৰেডিট কাৰ্ড, মানে বহুতবিলাক আপোনাৰ ইয়াত অপশ্যন দিছে। যিটো পেন কাৰ্ডটো যিহেতু সকলোৱে থাকে সেইকাৰণে পেন কাৰ্ডটো আপুনি চুজ কৰিব। তাৰপৰা ছিলেক্ট প্ৰুফ অফ এড্ৰেছৰ কাৰণে আপোনাক এটা ছিলেক্ট কৰিব কৈছে, সেইটো আপুনি ভোটাৰ কাৰ্ড ছিলেক্ট কৰিব পাৰে, নহবা আপুনি পোষ্ট অফিচৰ যদি আপোনাৰ পাছবুক আছে দিব পাৰে, নহয় বেংকৰ পাছবুক দিব পাৰে, নহবা পাছপৰ্ট, ৰেচন কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ ইয়াতো আপোনাৰ তেনেকৈ আছে। কিন্তু এড্ৰেছ প্ৰুফৰ কাৰণে আপুনি পেন কাৰ্ড দিব নোৱাৰে, ঠিক আছে। আইডেণ্টিটিৰ কাৰণে পেন কাৰ্ড দিব পাৰিব, এড্ৰেছ প্ৰুফৰ কাৰণে আপুনি ভোটাৰ কাৰ্ড দিব। তাৰপৰা ছিলেক্ট প্ৰুফ অফ বাৰ্থ ডকুমেণ্টছ ইয়াত আপোনাক ছিলেক্ট কৰিব দিছে, আপুনি ইয়াত ছিলেক্ট কৰিব লাগিব। আপোনাৰ বাৰ্থ চাৰ্টিফিকেট যদি আছে দিব পাৰে, নহবা SSLC বুক চাৰ্টিফিকেট দিব পাৰে, পাছপৰ্ট, পেন কাৰ্ড এইকেইটা দিব পাৰে। এতিয়া মই পেন কাৰ্ড ছিলেক্ট কৰিলোঁ। তাৰপিছত আপুনি যিটো পিন নম্বৰ আছে, পিন নম্বৰটো দিয়াৰ লগে লগে আপোনাৰ বাকীখিনি এড্ৰেছ অট'মেটিকলি আহি যাব, মানে আপোনাৰ ষ্টেট, ডিষ্ট্ৰিক্ট, পোষ্ট অফিচ, তাৰপৰা আপোনাৰ ভিলেজ, চিটি, টাউন, চিটি এইকেইটা বস্তু আহি যাব। চাওক আপুনি ইয়াত যোনটো অপশ্যন থাকে ভিলেজ বা টাউন বা চিটি আপোনাৰ যোনটোত পৰে, আপোনাৰ যদি ভিলেজখনৰ নাম ইয়াত ভুলো আহিব পাৰে, ভুল আহিলে কি হ'ব, আপুনি চিম্পলি ইয়াত ক্লিক কৰি যোনখন ভিলেজ আপোনাৰ হয় সেইখন আপুনি ছিলেক্ট কৰি দিব, হৈ যাব। তাৰপৰা ইয়াত ইমেইল আইডিটো আপোনাৰ দিব, ঠিক আছে। ইমেইল আইডিটো দি আপুনি ছেভ এণ্ড প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিব।
7 প্ৰসিড অপচন ক্লিক কৰাৰ লগে লগে ৰিভিউ এণ্ড সাবমিট অপচনটোত আপোনাৰ আহি যাব ইয়াত এনেকৈ সম্পূৰ্ণ গোটেই বস্তুখিনি আপোনাৰ আহি যাব আপুনি যি যি ফিল কৰিছিলে তাৰপৰা আমি তললৈ আহিব ইয়াত ডিছক্লোজাৰ আণ্ডাৰ ছেকশ্যন এনেকৈ ইয়াত পাব তাৰপৰা ছাবমিট অপচনটোত আপুনি ক্লিক কৰি দিব ছাবমিট অপচনটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপুনি চাওক দুটা অপচন পাইছে আপুনি ইয়াত হৈ গ'ল আপোনাৰ ইয়োৰ এপ্লিকেশ্যন হেজ বিন ক্ৰিয়েটেড আপোনাৰ যিখন এপ্লিকেশ্যন আছে সেইখন আপোনাৰ ক্ৰিয়েট হৈ গ'ল আপোনাৰ এপ্লিকেশ্যন নম্বৰটো ইয়াত থাকিব এনেকৈ এইটো আপুনি স্ক্ৰীনশ্বট বা ফটো মাৰি ল'ব কোনো প্ৰব্লেম নাহে তাৰপৰা ইয়াত আপুনি ডাউনলোড ৰিচিপ্ট অপচন থাকিব এইটো ডাউনলোড কৰি ল'ব পাৰে ৰিচিপ্টটো ইয়াত আপুনি ছেকেণ্ড যোনটো অপচন আছে বুক এপইণ্টমেণ্ট এইটো আপোনাৰ জৰুৰী বুক এপইণ্টমেণ্ট অপচনটো ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ চেণ্টাৰ এণ্টাৰ চেণ্টাৰ নেম আহিব তাৰপাছত আপুনি ইয়াত চেণ্টাৰ চাৰ্চ কৰিব লাগিব চাৰ্চ চেণ্টাৰ বাই নেম বা চাৰ্চ চেণ্টাৰ বা পিনক'ড আপুনি পিনক'ড দিও আপুনি চাৰ্চ কৰিব পাৰে আপোনাৰ যদি এৰিয়াৰ পিনক'ডটো দিলে নাহে তেতিয়াহ'লে আপোনাৰ ডিষ্ট্ৰিক্টৰ যিটো পিনক'ড আছে ইয়াত চাব পাৰে এইখন মোৰ হ'ল আপোনাৰ এনৰলমেণ্ট ফৰ্ম আহি গ'ল এইখন এনৰলমেণ্ট ফৰ্ম আপোনাৰ ইয়াত চাব পাৰে মোৰ সম্পূৰ্ণৰূপে ইয়াত আহি গ'ল এইখন যিখন এনৰলমেণ্ট ফৰ্ম আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব লাগিব আৰু এই এনৰলমেণ্ট ফৰ্মখনৰ লগত আপুনি যি যি ডকুমেণ্ট যেনেকৈ পেন কাৰ্ড আপুনি দিছিলে ইয়াত আপুনি যিহেতু যিখিনি ডকুমেণ্ট বিচাৰিছিলে আপুনি এড্ৰেছৰ কাৰণে পেন কাৰ্ড দিছিলে তাৰপাছত আপোনাৰ বাৰ্থ চাৰ্টিফিকেটৰ আপোনাৰ ডেট অফ মানে আপোনাৰ বাৰ্থ প্ৰুফৰ কাৰণে আপুনি কি দিছিলে তাৰপৰা আপোনাৰ যি যি ডকুমেণ্টছ আপুনি ছিলেক্ট কৰিছিলে সেই ডকুমেণ্টছকেইটা আপুনি লগত লৈ যাব লাগিব আৰু লৈ গৈ মেলি আপুনি এনৰলমেণ্ট চেণ্টাৰত এই বস্তুটো আপুনি দেখুৱাব লাগিব যিটো আপুনি এপইণ্টমেণ্ট বুক কৰি দিছে ঠিক আছে ইয়াত আমি চাব পাৰে ডকুমেণ্টছ কেৰি আপুনি কি কি কৰিব লাগে দেখুৱাই দিছে আপোনাৰ ভোটাৰ কাৰ্ডটো আপুনি লগত নিব লাগিব লগত আপুনি যি যি ডকুমেণ্টছ দিছিলে সেইকেইটা ডকুমেণ্টছ আপুনি লগত লৈ ল'ব লগতে ইয়াত আপোনাক দেখুৱাই দিছে প্লিজ ৰিচ 15 মিনিট আৰ্লি এট আধাৰ সেৱা কেন্দ্ৰ মানে আপুনি 15 মিনিটৰ আগত আপুনি আধাৰ সেৱা কেন্দ্ৰত গৈ উপস্থিত দেখিলে যে মই ইয়াত কোনো ধৰণৰ পে'মেণ্ট দিবলগীয়া নহ'লে কিন্তু আপোনালোকৰ ক্ষেত্ৰত হ'বও পাৰে পে'মেণ্ট দিবলগীয়া কাৰণ মোৰ ইয়াত পে'মেণ্টৰ অপচনটো নোলালে খুব সম্ভৱতঃ তেওঁলোকে এতিয়া পে'মেণ্টৰ অপচনটো উঠাই দিব পাৰে নহ'বা আপোনালোকৰ ক্ষেত্ৰত এনেকুৱা হ'ব পাৰে বা মোৰ ক্ষেত্ৰতো হ'ব পাৰে যে এতিয়া ইয়াত পে'মেণ্টটো লোৱা নাই কিন্তু যেতিয়া মই চেঞ্জ কৰিবলৈ যাম নম্বৰটো তেতিয়া তেওঁলোকে এটা নিশ্চয় পে'মেণ্ট ল'ব পাৰে পে'মেণ্ট আপোনাৰ বেছি নহয় 50 ৰুপিজৰ পে'মেণ্ট এটা ল'ব নহ'বা আপোনালোকে যেতিয়া কৰিব তেতিয়া আপোনালোকে সেই 50 ৰুপিজৰ পে'মেণ্টটো অনলাইনতো আপোনালোকৰ ডাইৰেক্টলি ল'ব পাৰে নহ'বা আপোনালোকে তাত এটা অপচন থাকিব অফলাইনৰ সেই অফলাইন অপচনটো চুজ কৰি আপোনালোকে যেতিয়া এপইণ্টমেণ্টটো লৈ থৈছে যেতিয়া আপুনি অফিচটো যাব এনৰলমেণ্ট চেণ্টাৰ যাব তাত গৈ আপুনি পে'মেণ্ট কৰাৰ সুবিধা তেওঁলোকে দিব এতিয়া যোনটো ছেকেণ্ড উপায় সেই ছেকেণ্ড উপায়টো আপোনাক মই কি সেইটো লগতে কৈ দিছোঁ চাওক আপোনালোকে এতিয়া যিহেতু মই আপোনাক দেখুৱালোঁ যে আধাৰ কাৰ্ডটোৰ লগত মোবাইল নম্বৰ লিংক কৰিবলৈ আপোনালোকে এনৰলমেণ্ট চেণ্টাৰ যাব লাগিব বাকীখিনি প্ৰচেছ আপোনালোকে ঘৰতে ধুনীয়াকৈ কৰি ল'ব পাৰিব তাৰপৰা আপোনালোকে ডেট আৰু টাইম এটা লৈ আপুনি এনৰলমেণ্ট চেণ্টাৰ গৈ আপুনি মোবাইল নম্বৰটোৰ লগত আধাৰ কাৰ্ডটো লিংক কৰি ল'ব পাৰিব কিন্তু তাৰ যোনটো ছেকেণ্ড উপায় হৈছে সেইটো উপায় সকলোতে এতিয়ালৈকে এনৰোল কৰা হোৱা নাই যিটো উপায় কি হৈছে যে আপোনালোকে ঘৰতে এখন ফৰ্ম ফিল আপ কৰিব লাগিব ফৰ্মখন ফিল আপ কৰি আপোনালোকে আপোনাৰ পোষ্ট অফিচৰ যিজন মানুহ থাকে তেওঁৰ হাতত দি দিলে আপোনালোকে ঘৰতে বহি আপোনাৰ আধাৰ কাৰ্ডটো মোবাইল নম্বৰৰ লগত লিংক কৰিব লাগিব কিন্তু এইটো এতিয়ালৈকে সকলোবিলাক জেগাত ইমপ্লিমেণ্ট কৰা হোৱা নাই গতিকে আমাৰ অসমতো এতিয়ালৈকে এইটো ইমপ্লিমেণ্ট কৰা নাই গতিকে পিছলৈ লাহে লাহে এইটো ইমপ্লিমেণ্ট কৰিব সকলোতে তেতিয়া আপোনালোকে ঘৰতে বহি আপোনাৰ যোন পোষ্টমেন থাকে তেওঁৰ থ্ৰু দি আপোনালোকে আপোনাৰ মোবাইল নম্বৰটো আধাৰ কাৰ্ডৰ লগত লিংক কৰিব পাৰিব কিন্তু এতিয়ালৈকে এই যোনটো প্ৰচেছ আছে এই প্ৰচেছটো সকলোতে তেওঁলোকে মুকলি কৰা নাই গতিকে যেতিয়া মুকলি কৰিব আমাৰ চেনেলত নিশ্চয় আপোনালোকে ভিডিঅ' পাই যাব গতিকে ভিডিঅ'টো যদি ভাল লাগিছিলে ভিডিঅ'টো লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি অন নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব লগতে কিবা সুধিবলৈ থাকিলে ডাইৰেক্টলি আপোনালোকে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে আৰু আপুনি যদি আমাৰ হোৱাটছএপৰ গ্ৰুপটো এতিয়ালৈকে এড হোৱা নাই হোৱাটছএপৰ গ্ৰুপটো তেতিয়াহ'লে এড হ'ব পাৰে লগতে আপোনালোকে যিকোনো ধৰণৰ যিসমূহ আপোনাৰ কাৰ্ড বনোৱা কাম এক্সেঞ্জ অফিচৰ কাম লগতে আপোনালোকৰ ধৰি লওক ই শ্ৰম কাৰ্ড যদি আপুনি বনোৱা নাই বহুতবিলাক ফেচিলিটি আমি সেই
হোৱাটছএপৰ গ্ৰুপটো দিছোঁ। আপোনালোকে যদি কিবা কাম আমাৰ থ্ৰুদি কৰিব বিচাৰে কম মূল্য, তেতিয়াহ'লে আপোনালোকে আমাক এই নম্বৰটোত কণ্টেক্ট কৰিব পাৰে। আমি আপোনাৰ হোৱাটছএপৰ গ্ৰুপটোত এড কৰি দিম, তাৰপৰা আপোনালোকে গোটেই কেটালগখন চাই আপোনাৰ যদি কিবা প্ৰয়োজনীয় কাম আছে তেতিয়াহ'লে আমাৰ থ্ৰুদি আপোনালোকে কম মূল্যত কৰিব পাৰে। তাৰ কাৰণে নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ।